subscribers. Thank you. Happy birthday, Danny husband. Thank you. Happy birthday. Thank you. Hello everyone. আৰু মোৰ আনেতি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু কাইলৈ মোৰ হাজবেণ্ডৰ বাৰ্থডে হয় কিন্তু মোৰ হাজবেণ্ড নাই ঘৰত মই কেকো লৈ আহিছোঁ আৰু মই ভাবিছোঁ যে মই পায়সো বনাওঁ অকণমান সি নাথাকিলেও প্লিছ মই প্ৰিপেৰেশ্যন কৰোঁ বুলি ভাবিছোঁ মই কেকটো ইয়াতে থৈ দিছোঁ আৰু ময়ে কাটিম তাক ভিডিঅ' কল কৰিম ভিডিঅ' কল কৰি কিনে কেকটো কাটিম আৰু মই এতিয়া পায়স বনাবৰ কাৰণে ৰেডি কৰোঁ চাউলখিনি 30 মিনিট তিয়াই থ'ব লাগিব বোলে চ' 30 মিনিট তিয়াই থওঁ কাইলৈ অফিচতে লৈ যাম চবকে তাতে খুৱাম মোৰ হাজবেণ্ডৰ বাৰ্থডে বুলি আৰু এতিয়ালৈ ব'লক মোৰ লগত চাউল বৰা চাউল লৈ ল'লোঁ আৰু পেন মই অলপ পেন তিয়াই থৈ দিওঁ চাউলখিনি তিয়াই থৈছোঁ আৰু তেতিয়ালৈকে মোৰ ভাতটো বনাই লওঁ আৰু আজি মই মাছ আনিছোঁ কচ মাছ বইল কৰি খাওঁ বইল কৰিয়ে খাওঁ চাগে খৰিচা দি ত' বনাওক মোৰ লগত বনাওঁ আজি মাছ মোৰ এইটো মোৰ পনীৰৰ ভিডিঅ'টো চালেনে আপোনালোকে আৰু যদি নাই চাওক প্লিজ চাব আৰু কেনেকুৱা লাগিলে ক'ব আৰু এতিয়া বলক মোৰ লগত মাছ বনাওঁ পানীৰ কাৰণে বনাইছোঁ সেইকাৰণে সকলোখিনি মাছে বনাম ৰেডি হৈ গ'ল মোৰ মাছ আৰু অকণমান বইল কৰি আৰু হৈ যাব আৰু এইফালে মই চাউলখিনিও পানীৰ পৰা পানী টুকি দিলোঁ আৰু এতিয়া পায়সখিনি বনাম ৰেডি কৰি ল'লোঁ আৰু এতিয়া বনাওঁ খীৰ বনি আছে আৰু আপোনালোকক মই এটা আৰু বেগ এটা দেখাওঁ নতুনকৈ মই বনাইছোঁ বেগটো ভাবিলোঁ আজি ভিডিঅ'টোতে মই দেখাওঁ বেগটো আৰু হৈছে এইটো ক্ৰছেটৰ ক্ৰছেটিং কৰি বনোৱা হৈছে চেইন লগাই দিলোঁ আৰু এইডাল ফিটা বেলেগ বেল্ট এইডাল বেলেগ বেগৰ হয় এইটো কেনেকুৱা লাগিছে কমেণ্ট কৰি ক'ব বেগটো মিল্কমেড দিলোঁ বাট ভিডিঅ' কৰা নহ'ল এইটো মোৰ পায়স ৰেডি হৈ গ'ল এতিয়া টেষ্ট কৰিলে গম পাম কি হৈছে টেষ্ট ভাতো বনালোঁ মাছো বনালোঁ পায়সো বনালোঁ আৰু এতিয়া 12টা বজালে মই ৰৈ থাকোঁ ইয়াক ভিডিঅ' কলতে আজি মই উইচ কৰিব লাগিব আৰু কেকটো মই কাটিম সিটো নাই একচুৱেলি মই কেকটো লৈ আহিলোঁ সি আহিব আহিম বুলি কৈছিলে কিন্তু আহিব নোৱাৰিলে আজি সেইকাৰণে এতিয়া কেকটো ময়ে কাটিম তাৰ বাবে আৰু আজি আমাৰ অনলাইন বাৰ্থডে বাৰটা বাজিব কল কৰিম বুলি আৰু এতিয়া ফোনটো কৰি লওঁ কৰি কিনি তাক কওঁ ভিডিঅ' কল কৰা বুলি আৰু তাক চাৰপ্ৰাইজ দিম ত' চলো Oh,
কৰে কাটিলো আৰু এতিয়া হৈ যাওঁ বহুতে হৈ গ'ল আৰু ৰাতিপুৱা উঠিম তেলে বাই বাই আৰু মোৰ ভিডিঅ'বোৰ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেলে বাই বাই